ফুলমতি তই এই ভিডিঅ' কৰি থাক এই ঘৰৰ কামগিলা কাই কৰিব হা ও হমা তই মোক আৰু ফুলমতি বুলি মাতছা মোৰ নাম এঞ্জেল প্ৰিয়া হে যি হোৱা হৈ থাক মুঠতে ঘৰৰ কামগিলা কৰিব লাগে আৰু এতিয়া তই ভিডিঅ' বনা তই এঞ্জেল প্ৰিয়া হোৱা হৈ থাক মা তই কি বুঝবি মোৰ এই এঞ্জেল প্ৰিয়াৰ কামাল ইমান দেৰি হ'ল চাগে নাহিয়ে পাওঁ নাই ইফালে গৰমো লাগছে কি যে কৰোঁ ও আইছে চিলিৰাম আইছে দেখাততো একদম হিৰোৰ নিচিনাই সি যদি হিৰো ময়ো এঞ্জেল প্ৰিয়া তাই এঞ্জেল প্ৰিয়া নেকি মোবাইলত দেখোন বগা এতে দেখোন কিবা খালা বান্ধৱী হ'ব পাৰে নেকি ওচৰতে যাই চাং মই এঞ্জেল প্ৰিয়া তই নেকি এঞ্জেল প্ৰিয়া মই তোৰ কাৰণে চিট কানছো হয় দিয়া তোৰ চিট তই এখন বকৰা তই দেখোন কালা মোবাইলত ফিল্টাৰৰ কামাল মই যে ফিল্টাৰৰ কামাল কি জানো তই দেখোন কলা তই বকৰা তই দেখোন কলা তই দেখোন কালা তই এখন বকৰা তই দেখোন কালা তই এখন বকৰা তই দেখোন কালা এই চিগলাখান বাদ দি বকৰা হ'লে ভালটো মই তোকে পাম মোক যে আইফোন দিয়া কথা আছিল কি হ'ল আইফোনটা আনছো ৰ চাহ দোকানখনত এৰি আহিছো আনি আছো ৰ মই আইফোনটা আইফোন লাগে মোৰ উৰাতে দিনা বেটা বকরা নালগে তোদের আইফোন মোক এখন খুব ভয় দিয়েছে কি করে যে কথা কইয়ে দিব কিজানি ওই তাই মোৰ বিচাৰিব পাৰাই নাই মই ইয়াত কাকো পিছা কৰি অহা নাই মই গৰুলাৰ দিব আহিছোঁ আৰু তই ইয়াত অকলে কি কৰি আছা মই ইয়াত অকলে যি কৰি থাকোঁ তোৰ কি ক'ব লগা আছে তথাপিও ইয়াত বহুত মতাপি আছে অলপ ভাল কৰি থাকিবা তোৰ লগত মোৰ এনে বেকআপ হৈছে যায় একো ক'ব লগা নাই দিনৰ পোহৰ গৰমীয়া আৰে সেইটো দেখোন বঢ়িয়া মাল ৰে বাহ বঢ়িয়া আজি কাক দেখা পাইছিলোঁ ইমান ধুনীয়া আজি লৈয়ে যাম বাপে দিনৰ পোহৰ গৰমীয়া ৰাতি পোহৰ ৰঙীয়া এই মত আহি দেখোন মোৰ ওচৰত আহিব লাগে তই মই কি কৰোঁ ক'ত যাম আৰু দেখোন নাইও মোৰ যা গেল মই ক'ত যাম কি কৰোঁ দিনৰ পোহৰ গৰমীয়া ৰাতি কি চাই দেখাত বিৰাট বিউটিফুল বহুত ধুনীয়া লাগছে তোক বিৰাট মজা মাল আজিলৈকে মোৰ তিনিটা তিৰিও মাৰিব পৰা নাই আৰু তই বেটিয়ে মোক চৰ মাৰছা মই মোৰ 4 নম্বৰ তিৰি কৰিহে আজি তই কায় বাচাব নৰে মই থাকোঁতে ফুলমতিক কায়ো হাত লগাব নোৱাৰে মই চব চাইহে আছিলোঁ মই জানো এই এৰিয়াটা বহুত বেয়া সেইকাৰণে মই ঘৰত যোৱা নাছিলোঁ মই চাই আছিলোঁ হ'ব ইয়াৰ কাৰণে ভাবিব নালাগে যা তই আজি এই কাৰণে বাচি গলি নহ'লে তই আজি মই মাৰি চেষ্ট কৰি পেলালোঁ ঐ তই মোক এখনে বেয়া পাই আছা চৰি হ'ব দে আমি আৰু দুখীয়া ঘৰৰ ল'ৰা আমাৰ কি চৰি ক'ব লাগে হ'ব তই যোৱা এতিয়া ঘৰত তোমাকে ভাল পাওঁ তুমিয়ে মোৰ
সকলোবোৰ এতিয়া